হেল্ল' এভৰিৱান সকলোলৈকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ দিনটো ইমান সোনকালে আহিব বুলি ভবা নাছিলোঁ বহুত বেয়াও লাগিছে আৰু টিকা ফটা ৰ'দো দিছে বহুত গৰম আৰু এয়া লাষ্টবাৰৰ কাৰণে আপোনালোকক দেখাম আমাৰ শিলচৰ মেডিকেল কলেজ হস্পিটেলৰ গেটখন চাওক আজিৰ পৰা আৰু দেখিবলৈ নাপায় মোৰ ভিডিঅ'ত আৰু ট্ৰেফিক জাম হয় মন্দে কাৰণে সেইটো কাৰণে বাইপাছ হৈ গ'লোঁ আৰু এই চাওক ইমান পানী যেতিয়া বৰষুণ দিয়ে একেবাৰে বাৰিষা হৈ যোৱাকৈ দিয়ে আৰু এয়া আমি ষ্টেচনত পূৰা ঘামি জামি পালোঁ কাৰণ মোৰ ছিটটো একদম লাষ্টত পৰিছে এঘাৰ নম্বৰত সেইটো কাৰণে বহুত বস্তু দাঙি আনিব লগা হ'ল বহুত দূৰলৈকে সেইটো কাৰণে অলপ কষ্ট হ'ল আৰু এয়া মোক থ'বলৈ আহিছে এইফালে বহি আছে চাওক আৰু মই ওপৰতে ৰখি আছোঁ ট্ৰেইনটো গুচি যাব বুলি আৰু অলপ বেয়াও লাগিছে চবৰে চাওক এইখিনি জেগাতে বানপানী হোৱাৰ কাৰণে আমাৰ ট্ৰেইনখন কেঞ্চেল হৈছিলে আগৰ সপ্তাহত সেইটো কাৰণে ৰখিব লগা হ'ল এয়া চাওক কেনেকৈ শিবিৰত আছে আৰু এয়া পানী এতিয়ালৈকে কমাই নাই আৰু ইমানেই গৰম ইমানেই গৰম মোৰ একদম মাইগ্ৰেইন হৈ গৈছে ইমানেই ঠাণ্ডা খাইছোঁ ইমানেই ঠাণ্ডা খাইছোঁ মোৰ একদম মাথা বিষ হৈ গৈছে মানে ৰাতিলৈকে বহুত জ্বৰ উঠিলেগৈ মোৰ আৰু এয়া মাজা একটা খালোঁ আৰু লগতে ঠাণ্ডা পানী মানে ফ্ৰিজৰ আৰু স্প্ৰাইট পূৰা ঠাণ্ডাই খাই গৈ আছোঁ আৰু এইফালে চাওক নাও এখন গৈ আছে আৰু ইমান গৰম চাওক অৱস্থাই নাই চেহেৰা আৰু সিহঁতৰ অৱস্থাটো চাই আৰু বেয়া লাগিছে ah অকলে গৈছোঁ সেইটো কাৰণে অলপ ভয়ো লাগিছে বাহিৰত ৰখি থাকিবলৈ আৰু এয়া চাওক সৰু সৰু ল'ৰা ছোৱালীবিলাকে কিমান কান্দিছে সিহঁতেও গৰমত থাকিব পৰা নাই আৰু সেয়া মোৰ ওপৰত ছিট আৰু মই বহিবই পৰা নাই ছিটবিলাক মানে কাগজবিলাক ইমানেই গৰম চবেই থিয় হৈ গৈ আছোঁ আৰু ৰাতি ভিডিঅ' বনাবলৈ সাহস নহ'ল ইমানেই জ্বৰ হ'ল আৰু ৰাতিপুৱা এয়া অলপ ৰেকৰ্ড কৰিলোঁ আৰু ট্ৰেইনখনো অলপ লেট হ'ল লেট হ'ল মানে এঘণ্টা বেছিয়ে লেট হ'ল সাতটাত পালোঁগৈহে আৰু এয়া ট্ৰেইনখন গৈছেগৈ অকলে আহিছোঁ কাৰণে অলপ ভয়ো লাগিছিলে হ'লেও আৰু শিলচৰৰ যাত্ৰা ইমানতে সামৰণি মাৰিব লগা হ'ল আৰু আৰু বাকী এক্সামো ভাল হ'ল ৰিজাল্টটো দিলে এতিয়া জাষ্ট নেক্সট জাৰ্ণি আৰম্ভ কৰিব লাগে আৰু এয়া ঘৰৰ কাৰণে অলপ খোৱা বস্তু কিনিলোঁ আৰু এয়া ষ্টেচন আমাৰ গোমখৰ চাওক সাতটাই বাজিলে আৰু এয়া পেপচি খালোঁ আৰু নিব আহিছে দেউতা চাওক ইমান কিতাপ ইমানেই কিতাপ কিনিছোঁ ইমানেই কিতাপ পঢ়িছোঁ কিন্তু পঢ়ি কিমান পঢ়িলোঁ সেইটো মানে ক'ব নোৱাৰি আৰু আজি ষ্টেচনত টমটমেই নাই দেখোন মানে আগতীয়াকৈ গুচি গ'ল চাগে আৰু এয়া ইমান গৰমত ইমান বস্তু দাঙিছে দেউতাই আৰু এয়া গোটেই বস্তু আৰু এয়া মই আৰু দেউতা অলপ ওলাই গ'ল মানে বজাৰ কৰিবলৈ খোৱা বস্তু আনিবলৈ যিহেতু মাংস খাব লাগিব ন আৰু এতিয়া গৈ আছোঁ আজিৰ ভিতৰতো আৰু ইমানেই বাই বাই